কবিতাৰ শিৰোনাম মা। ভাগৰুৱা আত্মাই মোৰ জিৰণি লয় তোমাৰ কোলাত, প্ৰাণ পাই তোমাৰ বুকুত। তোমাৰ হাঁহিয়ে মোক সতেজ কৰি তোলে, তোমাৰ হাঁহিত মুকুতামণি ভৰে। আলোকিত কৰিলা জগতক, পোহৰাই তুলিলা পুত্ৰক। তুমিয়েই সৃষ্টি কৰিলা বিশাল বিশ্বৰ এটিমাত্ৰ শ্ৰেষ্ঠ নাম মা। প্ৰথম প্ৰভাতৰ প্ৰথম আলিংগন, তোমাৰ মৰমৰ কোমল অনুভূতি। শ্ৰেষ্ঠ জীৱনৰ শ্ৰেষ্ঠ উপহাৰ তুমি, ধন্য মোৰ ঈশ্বৰ, ধন্য মোৰ সৃষ্টি। তোমাৰ কোলাত কান্দোনৰ ৰোল, জীৱনৰ প্ৰথম পোহাত তোমাৰ কোলাতেই যেন বিলীন হয় জনমৰ অন্তিম নিশ্বাস। তোমাৰ আলিংগন সদায় বিচাৰোঁ, তোমাক সদায় বিচাৰোঁ কাষত। তোমাৰ নিস্বাৰ্থ মৰমক সদায় বিচাৰোঁ, তোমাৰ সান্নিধ্য প্ৰাণ পাব বিচাৰোঁ সুদীৰ্ঘ জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত। কল্পনাতীত তুমি বিহীন পৃথিৱীখন বৰ আমনিদায়ক হ'ব, ভাবিলেই ভয় লাগে। সেয়েহে ঈশ্বৰক কাবৌ কৰিছোঁ, তোমাক যাতে সদায় কুশলে ৰাখে। আধৰুৱা শব্দত কবিতা লিখিলোঁ, তুমি যে অসংখ্য শব্দৰ সম্ভাৰ, শেষ কৰিব নোৱাৰি তোমাক লিখিলে। ঈশ্বৰৰ তুমি মহান অৱতাৰ।